মাধুৰ্য বৰুৱা ডাঙৰীয়া তেখেতে সভাপতি আৰু মই অনন্ত গগৈ মোক সাধাৰণ সম্পাদক হিচাপে মৃদু হাজৰিকা তেখেতকো কাৰ্যকৰী সভাপতি হিচাপে জুৰি গগৈ জইণ্ট ছেক্ৰেটাৰী আৰু এনেকৈ আমাৰ 16জনীয়া কমিটি এখন তিনিচুকীয়া ডিভিজনেল আমাৰ যিটো OBC এছ'চিয়েশ্যন আছে গণেশ গগৈ ডাঙৰীয়া প্ৰমুখ্যে এইসকল বিশিষ্ট ব্যক্তি অনুষ্ঠিত এখন সভা অনুষ্ঠিত এই সভাতে আমাক এই কমিটিখন গঠন কৰি দিয়ে। আমাৰ বিভিন্ন সমস্যা আছে OBC যিটো আমি এজ পাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যন এজ পাৰ ইণ্ডিয়ান ৰেলৱে এক্সটেণ্ড ৰুল আমি OBC হিচাপে যিটো ৰিজাৰ্ভেশ্যন পাব লাগে সেই ৰিজাৰ্ভেশ্যনখিনি আচলতে আমি আজিলৈকে ইমপ্লিমেণ্ট হোৱা ইয়াত দেখা নাই। গতিকে আমি ট্ৰাই কৰিম আমি সমূহীয়াভাৱে এই মঞ্চৰ যোগেদি আমি ট্ৰাই আৰু লেভেল বেষ্ট গোটেই বিষয়খিনি আমি বিষয়ববীয়া আছে আমাৰ প্ৰশাসন আছে আমাৰ ইয়াত এজন লেজন অফিচাৰ তেখেত ডেপুটি CMM মিষ্টাৰ কুন্দন কুমাৰ ছাৰ তেখেত আমাৰ লেজেন্স অফিচাৰ পদ প্ৰদৰ্শক হিচাপে তেখেতক ৰেলৱে বোৰ্ডে নমিনেট কৰিছে। তেখেতৰ সহযোগত আমি আমাৰ OBC লগতে আমাৰ যিটো গোটেই OBCটো আমাৰ আচলতে যিমানখিনি ষ্টাফ আছে তাৰ সমান্তৰালকৈ অন্য বিভিন্ন কেটেগৰী ষ্টাফ আছে মুঠতে প্ৰায় 1200মান ষ্টাফ এবাউট 1200-1300মান এই ষ্টাফ আছে। এই গোটেই ষ্টাফৰ সমস্যাখিনি আমি আমাৰ যিটো প্ৰশাসনিক ব্যৱস্থা আছে প্ৰশাসনৰ অফিচাৰসকলৰ লগত আমি বিষয়টো আলোচনা কৰি আমি চেটেল কৰিবলৈ চেষ্টা কৰিম। বিশেষকৈ আমাৰ মেডিকেলৰ সমস্যা আছে, খোৱা পানীৰ সমস্যা আছে আৰু আমাৰ প্ৰমোশ্যনৰ সমস্যা আছে। সেই গোটেই সমস্যাবোৰ আছে এই সমস্যাবোৰ আমি যথাক্ৰমে আমাৰ সমূহীয়াভাৱে আলোচনা কৰি আমি আগবাঢ়ি লৈ যাবলৈ চেষ্টা কৰিম। ধন্যবাদ। আমি OBC এছ'চিয়েশ্যনৰ তৰফৰ পৰা আপোনালোকক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি আমি ডিব্ৰুগড় ৱৰ্কশ্বপত এখন OBC এক্সট্ৰা ডিভিজনেল কমিটি গঠন কৰোঁ। এই গতিখন 16জনীয়া কমিটিৰ লগতে আমাৰ বহুতো সদস্যৰ লগত আমি লগত এখন সম্পূৰ্ণৰূপে পূৰ্ণাংগ দি পিনে এখন আমি কমিটি গঠন কৰিলোঁ। আমাৰ ইয়াত বহুতো OBC কমিউনিটিৰ যিবিলাক অভিযোগ আছে সেই অভিযোগ আজিৰ পৰা আমি OBC যিটো চেল এটা বহোৱাৰ আমি সিদ্ধান্ত লৈছোঁ আৰু ইয়াত যিকোনো অভাৱিত আমি দিবৰ কাৰণে আমি সকলো ৱৰ্কশ্বপৰ বাজত ধন্যবাদ জনাইছোঁ। আৰু নতুন কমিটিত মাধুৰ্য বৰুৱা সভাপতি আৰু আমাৰ অনন্ত গগৈ সম্পাদক আৰু কাৰ্যকৰী সভাপতি মৃদু হাজৰিকা আৰু কোন আছিল 16জনীয়া কমিটিখন আমি গঠন কৰোঁ আৰু তেখেতলোক সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু অনাগত দিনত তেখেতলোকে আমাৰ OBC কমিটিৰ কাৰণে ভাল কাম কৰিব বুলি আমি আশা কৰিছোঁ। ধন্যবাদ।